জাতীয় পরিষদৰ বিটিআৰ সমন্বয়ী কমিটিৰ উদ্যোগত এই পদযাত্ৰা হৈছে। এই পদযাত্ৰা প্ৰায় ছদিনীয়া হ'ব আৰু এই পদযাত্ৰাত অসমৰ নামনি অসমৰ প্ৰায় 10খন জিলা তেওঁলোকে হেৰি 10খন জিলা তেওঁলোকে স্পৰ্শ কৰিব। ইয়াৰে বিটিএডিৰ 5খন জিলাৰ 4খন জিলাতে তেওঁলোকে স্পৰ্শ হ'ব আৰু বিটিএডিৰ বাহিৰৰো কামৰূপ জিলা, নলবাৰী জিলা, বৰপেটা জিলা, বজালি জিলা, বঙাইগাঁও জিলা, এই বিটিএডিৰ বাহিৰৰ এইকেইখন জিলাও তেওঁলোকে স্পৰ্শ কৰি প্ৰায় 6দিনীয়া এই পদযাত্ৰা লৈছে। এই পদযাত্ৰাৰ মূল উদ্দেশ্যই হ'ল আমাৰ সজাগ অনা আৰু সজাগ আৰু জ্ঞাত কৰা, দিশপুৰ আৰু কোকৰাঝাৰক জ্ঞাত কৰা। কাৰণ সদৌ অসম গৰীয়া মৰীয়া দেখি জাতীয় পৰিষদৰ যি দীৰ্ঘদিনীয়া সংগ্ৰামৰ মেইন লক্ষ্য আৰু উদ্দেশ্যই আছিল যে আমাক সুকীয়া জৰীপ কৰিব লাগে, আমাক চিনাক্তকৰণ কৰিব লাগে অসমৰ থলুৱা ইছলামধৰ্মীসকলক, যিহেতুকে আজি সংখ্যালঘুৰ নামত কালি অহা প্ৰব্ৰজনকাৰীসকলৰ লগত একাকাৰ কৰাৰ যি প্ৰচেষ্টা অসম চৰকাৰে দীৰ্ঘদিন ধৰি কৰি আছিল, আমি বিটিচি চৰকাৰকো দেখিছোঁ তেওঁলোকে এই প্ৰচেষ্টাই হাতত লৈছে। আমাক সংখ্যালঘুৰ আওতাত আনি সংখ্যালঘুৰ নামত সংখ্যালঘু কৰি ৰাখিছে। অসমৰ এই থলুৱা গৰীয়া মৰীয়া দেশীসকলক তেওঁলোকে কেতিয়াবা বাংলাদেশী, কেতিয়াবা বিদেশী, কেতিয়াবা প্ৰব্ৰজনকাৰী, কেতিয়াবা ডিটেনশ্যন কেম্পত লৈ যোৱা হৈছে, কেতিয়াবা দ্বীপ হতাৰ বনোৱা হৈছে। গতিকে আমি বিটিচি চৰকাৰৰ যি বৰ্তমানৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো ডাঙৰীয়াৰ লগত আমি একেলগে সংগ্ৰাম কৰিছিলোঁ সদৌ অসম ছাত্ৰ সন্থাৰ লগত। তেওঁ যেতিয়া নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি হৈ আছিলে তেওঁ আমাৰ কথাবিলাক উত্থাপন কৰিছিলে। গতিকে তেওঁ যিহেতুকে আজি তেওঁ বিটিআৰৰ তেওঁ এজন মুখ্য কাৰ্যবাহী সদস্য, তেওঁক আমি এই পদযাত্ৰাই দিয়া আহ্বান জনাইছোঁ তেওঁ যাতে আমাৰ অতি সোনকালে বিটিএডিত তেওঁ গৰীয়া মৰীয়া দেশীসকলক সুকীয়া জৰীপৰ কাম আৰম্ভ কৰে আৰু তেওঁ আমাক এই সংখ্যালঘুৰ আওতাত নাৰাখি অসমৰ থলুৱা ইছলামধৰ্মীসকলক গৰীয়া মৰীয়া নিগম হিচাপে তেওঁলোকে আমাক এখন প্ৰস্তুত কৰি আমাক নিকায় নিগমসমূহত আমাৰ যি সংৰক্ষিত জনগোষ্ঠী হিচাপে আমাৰ যি অৱহেলিত আৰু বঞ্চিত হৈ আছোঁ অন্যান্য জাতি জনগোষ্ঠীৰ দৰে আমাকো সংৰক্ষিত জনজাতি জনগোষ্ঠী হিচাপে তেওঁলোকে আমাক আওতাত লৈ আমাৰ ইয়াত যি বিটিআৰত সুবিধা আমি যি বঞ্চিত হৈ আছোঁ ভূমিৰ অধিকাৰৰ পৰা, ৰাজনৈতিক অধিকাৰভাৱে, সামাজিকভাৱে, গতিকে তেওঁ আমাক এই পদযাত্ৰাৰ প্ৰতি সন্মান জনাই আমাৰ এই দীৰ্ঘদিনীয়া দাবী তেওঁ এখোজ আগুৱাই নিয়াৰ কাৰণে আমি সদৌ অসম গৰীয়া মৰীয়া দেশী জাতীয় পৰিষদে আজি এই পদযাত্ৰা বিটিচি সমন্বয়ৰক্ষী সমিতিৰ উদ্যোগত আমি আৰম্ভ কৰিছোঁ। কথা যে গৰীয়া মৰীয়া দেশীসকলক আত্মমৰ্যাদাৰে জীয়াই থকাৰ অধিকাৰ থাকিব লাগিব বিটিআৰ অঞ্চলত। নিজৰ বুকুৰ কলিজাৰ তেজেৰে অসমীয়া আইৰ শৰণ ধুৱাই দিয়া গৰীয়া মৰীয়া দেশীসকলৰ লগত বিটিআৰ অঞ্চলত কিন্তু বৈষম্যমূলক আচৰণ কৰা হৈ আছে। গতিকে নিজ গৃহতে, নিজ মাতৃভূমিতে গৰীয়া মৰীয়া দেশীসকলে বিদেশীৰ নিচিনা আচৰণ হওঁতে অতিকৈ দুৰ্ভাগ্যজনক আৰু লজ্জাজনক ঘটনা। এই কথা গৰীয়া মৰীয়া দেশীসকলে কেতিয়াও মানি নলয়। আপুনি চাব যে গৰীয়া মৰীয়া দেশীসকলক ৰাজনৈতিকভাৱে হত্যা কৰা হৈছে বিটিআৰ অঞ্চলত। যেতিয়া বিটিচি চুক্তি হৈছিলে সেই সময়ত গৰীয়া মৰীয়া অঞ্চলবিলাক এছ টি ৰিজাৰ্ভেশ্যন কৰি গৰীয়া মৰীয়া দেশীসকলক তাত কেৱল গৰীয়া মৰীয়া দেশীসকলে নিৰ্বাচনত ভোটহে দিব পাৰিব, কিন্তু নিৰ্বাচন খেলিব নোৱাৰে। তাৰপিছতো গৰীয়া মৰীয়া দেশীসকলক এটাও মনোনীত সদস্য হিচাপে নিযুক্ত নকৰিলে। তাৰপিছতো গৰীয়া মৰীয়া দেশীসকলক যেতিয়া বিটিআৰ চুক্তি হৈছিলে তেতিয়া কোচ ৰাজবংশী, গাৰো, ৰাভা, আদিবাসী, তাৰপিছত শেহতীয়াভাৱে গোৰ্খাসকলকো সংৰক্ষিত জনগোষ্ঠী হিচাপে মৰ্যাদা দিয়া হৈছে। কিন্তু গৰীয়া মৰীয়া দেশীসকলে সেই একে জনগোষ্ঠীৰ পৰা ধৰ্মান্তৰিত হোৱা গৰীয়া মৰীয়া দেশীসকলক কিন্তু কোনো ধৰণৰ সংৰক্ষিত কৰা নহ'ল, কাৰণটো আমি বুজি পোৱা নাই। এই ক্ষেত্ৰত মই কৈছোঁ গৰীয়া মৰীয়া দেশীসকলে তীব্ৰ প্ৰতিবাদ কৰিব। আজি আমি গৰীয়া মৰীয়া দেশীসকলে কোকৰাঝাৰৰ পৰা গোৰেশ্বৰৰ পৰা কোকৰাঝাৰলৈ পদযাত্ৰা কৰি এইটোৱে সাব্যস্ত কৰিব খুজিছোঁ যে যদি আমাক আমাৰ অধিকাৰ নিদিয়ে গৰীয়া মৰীয়া দেখিসকলে কিন্তু বহি নাথাকে, গৰীয়া মৰীয়া দেখিসকলে কিন্তু হাত সাৱতি বহি নাথাকে, গৰীয়া মৰীয়া দেখিসকলে জংগী আন্দোলন কৰিব।